हेलो मरমৰ ছাত্ৰ ছাত্ৰীসকল वेलकम बैक टू ইউক্ৰেইন টিচিং চেনেল। ত্ৰিকোণমিতিৰ নামটো শুনিলে বহুত ষ্টুডেণ্টে ভয় খায়। আজি আমি তোমালোকক এইটো ভিডিঅ'ৰ জৰিয়তে বা তোমালোকে যদি এইটো ভিডিঅ' চোৱা তেনেহ'লে তোমালোকে আজিৰ পিছত তোমালোকে মাত্ৰ 5 ছেকেণ্ডতে কিন্তু তোমালোকে সাইন কস টেন কसेक सेक আৰু কট এইকেইটা তোমালোকে 0 to 90 ডিগ্ৰী পৰা তোমালোকে সকলো ভ্যালু মাত্ৰ 5 ছেকেণ্ডত তোমালোকে উলাই দেখুৱাব পাৰিবা বা তোমালোকে এক্সামত যেতিয়া তোমালোকে পাহৰি যাবা তেতিয়া উলাব পাৰিবা। যদি তোমালোকৰ বিশ্বাস নহয় তেনেহ'লে তোমালোকে ভিডিঅ'টো অকল লাষ্টলৈকে চোৱা। তাৰপিছত যদি তোমালোকে নোৱাৰা তেনেহ'লে মই তোমালোকক কৈছোঁ যে এই চেনেলটো মই ডিলিট কৰি দিম। গতিকে তোমালোকে অকল ধৈৰ্য সহকাৰে তোমালোকে মনোযোগেৰে ভিডিঅ'টো চাব লাগিব, তেতিয়া তোমালোকে মানে 5 ছেকেণ্ডত তোমালোকে সলভ কৰিবলৈ সক্ষম হ'বা। গতিকে ভিডিঅ'টোত বেছি দেৰি নকৰি মই তোমালোকক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তাৰ আগতে এটা ক'ব বিচাৰিছোঁ যে মই কিন্তু আজি এইটো ভিডিঅ'ৰ লাষ্টত মই এনেকুৱা এটা বনাছ ট্ৰিক দিম যিটো বহুত ষ্টুডেণ্টে নাজানে বা বহুত কম সংখ্যক ষ্টুডেণ্টে জানে। গতিকে সেই বনাছ ট্ৰিকটো পাবলৈ তোমালোকে অকল ভিডিঅ'টো শেষলৈকে চাব লাগিব। গতিকে ভিডিঅ'টো বেছি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া প্ৰথমতে তোমালোকে চোৱা, ইয়াতে মই এংগলটো এ বুলি লৈছোঁ, তাৰপিছত সাইন কস এইফালে মই লিখি লৈছোঁ আৰু এইফালে ওপৰত এংগলখিনি লিখি লৈছোঁ। এতিয়া একেবাৰে ইজি নিয়মত তোমালোকে বুজিবলৈ প্ৰথমে মই সাইনটো ওলাম আৰু মই যদি ধৰা তোমালোকে একোৱে নাজানা, তোমালোকে সাইন কস টেন এইবিলাকৰ বিষয়ে তোমালোকে একোৱে নাজানা, জাষ্ট তোমালোকে প্ৰথমত এই ভিডিঅ'টো চাই আছা, তেনেহ'লে তোমালোকে প্ৰথম কাম মই খালি অকল এটা বস্তু ওলাম, তাৰপিছত বাকীখিনি কিন্তু এই এটা বস্তুৰ পৰা কিন্তু হৈ যাব। তেনেকুৱা ধৰা মই সাইন এটো ওলাম আৰু বাকীখিনি মই তোমালোকক নিজে তোমালোকে কৰি কিনে ওলাই দেখাব পাৰিবা। গতিকে কেনেকৈ ওলাই দেখাবা সেইখিনি মই তোমালোকক আগতে দেখাই আছোঁ, তোমালোকে চাই লোৱা। এতিয়া প্ৰথমতে আমি সাইন এটো ওলাম। এতিয়া সাইন এ ওলাবলৈ আমি গোটেইখিনিতে 1 2 3 এনেকৈ মই লিখিম। যেনে প্ৰথমটোত মই তোমালোকক লিখিম ইয়াতে 0 বুলি, তাৰপিছত ইয়াতে লিখিম মই 1, তাৰপিছত ইয়াত 2 লিখিম, তাৰপিছত ইয়াতে 3 লিখিম, তাৰপিছত ইয়াত 4 লিখিম। লিখিলোঁ এনেকুৱাকৈ তোমালোকক কিন্তু লিখিবা। তাৰপিছত যিটো কাম তোমালোকক কৰিব লাগিব, এতিয়া আমি প্ৰতিটো ভ্যালুকে আমি 4ৰে ডিভিজন কৰি দিম। তাৰপিছত চোৱা তোমালোকে কি কৰিব লাগিব, প্ৰথমতে আমি 4ৰে সকলো মানে ভ্যালুকে আমি 4ৰে ডিভিজন কৰিম বা হৰণ কৰিম। গতিকে ইয়াতে হৰণ কৰিম আমি 4ৰে, তাৰপিছত ইয়াতো হৰণ কৰিম 4ৰে। এতিয়া গোটেইখিনিক 4ৰে হৰণ কৰাৰ পিছত আমাৰ মেইন কাম যিটো কৰিব লাগিব সেইটো হ'ল, এতিয়া আমি চবৰ ওপৰতে আমি কি ল'ম, ৰুট ল'ম। গতিকে চবৰ ওপৰতে যদি আমি ৰুটটো লওঁ, এনেকৈ ৰুটটো ল'বা চবে। ৰুটটো লোৱাৰ পিছত আমি এতিয়া সলভ কৰিম। এটা অকল আমি সাইন এটো নিজে ওলাম, বাকীখিনি কিন্তু একো কৰিব নালাগে, অকল এটা ভ্যালুৱে খালি অকল চেঞ্জ কৰি থাকিলে কিন্তু আমাৰ গোটেইখিনি বস্তু ওলাই যাব। প্ৰথমটো আমি সলভ কৰিম। প্ৰথমটো আছে তোমালোকৰ ৰুট 0/4। গতিকে এইটো যদি আমি সলভ কৰোঁ কি হ'ব, এই ৰুটটো 0 প্ৰথমটো আমি সলভ কৰিম। প্ৰথমটো আমি ইয়াতে লিখি লৈছোঁ √0/4। এইটো যদি আমি সলভ কৰোঁ তেনেহ'লে চোৱা 4ৰে যদি আমি 0ক ডিভিজন কৰোঁ কিন্তু আমি 0 পাম। আকৌ √0 ভ্যালুটো কি হ'ব, অকল 0 হ'ব। গতিকে আমি প্ৰথমটো পালোঁ, এইটো ইকুৱেল কিমান হ'ব 0। তাৰপিছত নেক্সট 2 নম্বৰটোত আছে তোমালোকৰ √1 কিমান আছে 4। গতিকে এইটো যদি আমি সলভ কৰোঁ, এই ৰুটটো 1ৰ ওপৰতো আছে আৰু 4ৰ ওপৰতো আছে। গতিকে √1 মানে 1 আৰু √4 মানে কিমান, √4 মানে হ'ল 2, মানে সাইন 30 ডিগ্ৰী কিমান হ'ব 1/2। তাৰপিছতটো আছে তোমালোকৰ হেৰি √, কি আছে 2/4। গতিকে এইটো আমি কেনেকৈ সলভ কৰিব লাগিব চোৱা, এইটো √2 মানে ৰুটটো ওপৰতো আছে তলতো আছে। গতিকে √2টো কি হ'ব, √2 হ'ব, আৰু √4 মানে কি হ'ব 2। এতিয়া চোৱা আকৌ আমি যিটো 2 আছে সেই 2টোক আমি 2 মানে হ'ল √2 × √2, মানে দুটা ৰুটটো পূৰণ কৰিলে আমি কি পাম, 2 পাম, আৰু ওপৰত কিমান আছে √2। গতিকে এইটো ৰুটটো আৰু এইটো ৰুটটো কাটি দিলে আমি কি পাম, ওপৰত পাম আমি কিমান 1, ওপৰত আমি 1 পাম আৰু তলত কিমান পাম √2। মানে সাইন যিটো আমাৰ 45 ডিগ্ৰী আছে সেইটো কি হ'ব 1/√2। তাৰপিছত যিটো আছে সেইটো আমি চাম যে √3 কি আছে √3/4। গতিকে এইটো যদি আমি সলভ কৰোঁ, ইয়াতে আমি কি পাম চোৱা, ইয়াতে আছে √3/4। গতিকে এইটো আমি সলভ কৰিলে কিমান হ'ব, ওপৰত থাকিব √3 আৰু তলত √4 মানে কিমান হ'ব 2, মানে আমি এইটো সলভ কৰি কি পাম যে √3/2। তাৰপিছত নেক্সট যিটো আছে সেইটো চোৱা,
এইটো আমি মুখে মুখে কৰিব পাৰোঁ এটা 4 ডিভিজন কৰিলে 1 হ'ব আৰু 1ৰ ৰুট অভাৰ কিমান হ'ব 1 হ'ব গতিকে sin 90 ডিগ্ৰী কিমান হ'ব 1 এতিয়া তোমালোকে চোৱা কিমান জলদিকে আৰু কিমান ইজিকে আমি sin a গোটেইখিনি ভ্যালু আমি উলাই ললো এতিয়া আমি এই ভ্যালু কেইটা অকল ইন্টাৰচেঞ্জ কৰিলে কিন্তু আমি বাকিখিনি ভ্যালু পাই যাম গতিকে আমি কেনেকৈ কৰিম এখিনি দেখাই দিম কিন্তু আগতে তোমালোকক কৈ দিছো যে আমি sin a 0 ডিগ্ৰী টু পালো 0 30 ডিগ্ৰী টু পালো 1/2 আৰু 45 ডিগ্ৰী টু পালো আমি 1/√2 আৰু 60 ডিগ্ৰী টু পালো আমি √3/2 আৰু 90 ডিগ্ৰী টু পালো আমি 1 এতিয়া cos a ৰ ভ্যালু তোমালোকক উলাবলে বেলেগ একো কৰিব নালাগে জাস্ট তোমালোকে এই sin a ৰ ভ্যালু কিটা উল্টাই দিলে হল উল্টাই দিলে মানে কি ধৰ এইটো সাইড এফালে লিখিব লাগিব আৰু এইটো সাইড আমাৰ এফালে লিখিব লাগিব গতিকে এফালে কি আছে 1 গতিকে cos a 0 ডিগ্ৰী কিমান হ'ব 1 তাৰ পিছতটো কি আছে √3/2 গতিকে ইয়াতে √3/2 হ'ব তাৰ পিছতটো আছে কি আমাৰ 1/√2 গতিকে ইয়াতে 1/√2 হ'ব তাৰ পিছত ইয়াতে আছে 1/2 গতিকে ইয়াতে 1/2 হ'ব তাৰ পিছত ইয়াতে কি আছে 0 গতিকে cos 90 ডিগ্ৰী কি হ'ব 0 গতিকে আমি sin a ৰ ভ্যালু কিটা দি কিন্তু আমি cos a ৰ ভ্যালু কিটা কিন্তু উলাই ললো এতিয়া আমি tan a ৰ ভ্যালু কিটা উলাব লাগিব আমি এতিয়া sin a আৰু cos a ব্যৱহাৰ কৰি আমি tan a ভ্যালু উলাই লম এতিয়া tan a এটা ফৰ্মুলা আছে জাস্ট এটা ফৰ্মুলা মস্ত কৰিব লাগিব আৰু এটা ফৰ্মুলা মস্ত কৰিলে কিন্তু তোমালোকে tan a ৰ গোটেইখিনি ভ্যালু কিন্তু তোমালোকে উলাব পাৰিবা যেনে tan a ৰ এটা ফৰ্মুলা আছিল যে tan a ইকুৱেল কি আছিল sin a ডিভাইডেড বাই কি আছিল cos a গতিকে এইটো ফৰ্মুলা ইউজ কৰি কিন্তু আমি tan a গোটেইখিনি ভ্যালু উলাই লম এতিয়া প্ৰথমতে আমি sin tan a 0 ডিগ্ৰী ভ্যালুটো উলাম 0 ডিগ্ৰী ভ্যালু কাৰণে আমি প্ৰথমে কি কৰিব লাগিব cos 0 ডিগ্ৰী ভ্যালু আৰু sin 0 ডিগ্ৰী ভ্যালু কিটা লৈ কিনে আমি কিন্তু tan a ৰ ভ্যালু কিটা উলাম গতিকে প্ৰথমটো আমি 0 ডিগ্ৰী কাৰণে উলাম 0 ডিগ্ৰী কাৰণে উলালে আমাৰ প্ৰথমটো কি হ'ব এফালে ধৰ তোমালোকে tan a আছে গতিকে ওপৰত কি আছে sin a তাৰ sin a 0 ডিগ্ৰী ভ্যালুটো কিমান আছিল 0 গতিকে আমাৰ ওপৰত 0 লিখিম তাৰ পিছত cos a টো কিমান আছিল 1 গতিকে 0/1 এটো যদি আমি সলভ কৰো এটো आंसर কি হ'ব 0 মানে tan a 0 ডিগ্ৰী কিমান হ'ব 0 হ'ব তাৰ পিছত নেক্সট যেটো আছে সেইটো আমি চাম যে কি আছে এটা tan 30 ডিগ্ৰী টো উলাব লাগিব গতে tan 30 ডিগ্ৰী উলাবলৈ তোমালোকে কি কৰিব লাগিব 30 ডিগ্ৰী ভ্যালু কিটা ল'ব লাগিব sin আৰু cos ৰ গতিকে ওপৰত আছিল কিমান আমাৰ sin a গতিকে sin a ৰ ভ্যালুটো কিমান আছে 30 ডিগ্ৰী 1/2 গতিকে sin 1/2 লিখিলো তাৰ পিছত তলত কি আছে cos a গতিকে cos a 30 ডিগ্ৰী ভ্যালুটো কিমান আছে √3/2 গতিকে √3/2 লিখিলো এতিয়া ইয়াতৰ তলত 2 ইয়াতৰ তলত 2 গতিকে এই √2 টো কি যাব কাটি যাব গতিকে থাকিব কিমান ওপৰত 1 আৰু তলত কিমান থাকিব √3 মানে tan 30 ডিগ্ৰী টো কিমান হ'ব 1/√3 হ'ব হল এটা তাৰ পিছত আমাৰ কৰিব লাগিব tan 45 ডিগ্ৰী সেম নিয়ম কৰিব লাগিব গতিকে সেম নিয়ম কৰিবলৈ আমি কি কৰিব লাগিব 30 ডিগ্ৰী তাৰ পিছত এটা 45 ডিগ্ৰী তা 45 ডিগ্ৰী কাৰণে sin 45 ডিগ্ৰী কিমান আছিল 1/√2 আৰু cos ৰো কিন্তু 1/√2 গতিকে ওপৰত হ'ব 1/√2 আৰু তলতো কিমান হ'ব 1/√2 গতিকে √2 তলে তলে কাটা গ'ল থাকি কিমান 1/1 1/1 মানে কিমান 1 গতিকে tan 45 ডিগ্ৰী কিমান হ'ব 1 তাৰ পিছত আমি সাম tan 60 ডিগ্ৰী ভ্যালু এটা tan 60 ডিগ্ৰী ভ্যালু হেৰি কৰিবলৈ আমি সাম ওপৰত তা tan 60 ডিগ্ৰী ভ্যালু চাবলৈ এটা sin 60 ডিগ্ৰী আৰু cos 60 ডিগ্ৰী ভ্যালু কিন্তু আমি জানিব লাগিব আৰু যেটো আমি আগতে উলাই থৈছো তা sin 60 ডিগ্ৰী ভ্যালু কিমান √3/2 আৰু cos টো কিমান হ'ব 1/2 গতিকে ওপৰত হ'ব আমাৰ √3/2 আৰু তলত কিমান হ'ব 1/2 গতিকে তলে তলে 2 কাটা কাটি গেল গতিকে ওপৰত থাকিল √3 আৰু তলত থাকিল 1 গতিকে 1 এৰে যদি আমি √3 ডিভিজন কৰো তেনেহলে কিন্তু আমি √3 এ পাম গতিকে tan তোমালোকৰ 60 ডিগ্ৰী টো কিমান হ'ব √3 তাৰপিছত লাষ্ট এটা আছে 90 ডিগ্ৰী এটো আমি উলাম এতিয়া 90 ডিগ্ৰী কাৰণে আমি উলাব লাগিব গতিকে 90 ডিগ্ৰী কাৰণে sin a 90 ডিগ্ৰী ভ্যালু হ'ল 1 আৰু cos a 90 ডিগ্ৰী ভ্যালু হ'ল 0 গতিকে এটো তোমালোকে চোৱা এটো কেতিয়াও কিন্তু ইম্পসিবল হয় না গতিকে এনেকুৱা ধৰণৰ 0 ৰে যদি কোনোবা এটা মানে নাম্বাৰক ডিভিজন কৰিব লাগে হেতু কি হয় ইনফিনিটি হয় গতিকে tan 90 ডিগ্ৰী টো কিমান হ'ব ইনফিনিটি তা নেক্সট বাকি যিখিনি তিনিটা আছে সেই তিনিটা কিন্তু একেবাৰে ইজি নিয়মত কিন্তু আমি ফিল আপ কৰিব পাৰিম এতিয়া ইয়াতে যেটো ট্ৰিক লাগিব সেইটো হ'ল যে যেটো আমাৰ sin a ভ্যালু আছে সেই sin a ভ্যালুটো আমি কি কৰি দিম ৰেচিপ্ৰকেল কৰিম ৰেচিপ্ৰকেল মানে তলৰটো ওপৰত লৈ যাম আৰু ওপৰটো তলত লৈ আহিম সেইখিনি কৰিলে কিন্তু আমাৰ cosec a ৰ ভ্যালুটো ওলাই যাব অৰ্থাৎ আমি এই যদি আমি sin a ভ্যালুটো আমি ৰেচিপ্ৰকেল কৰি দিও তেনেহলে আমি cosec a গোটেইখিনি ভ্যালু পাম তাৰ পিছত আমি যদি cos a মানে ৰেচিপ্ৰকেল কৰো তেনেহলে আমি sec a গোটেইখিনি ভ্যালু পাম আৰু tan a যদি আমি ৰেচিপ্ৰকেল কৰো তেনেহলে আমি
কট এৰ গোটেইখিনি ভেলু পাই যাম গতিকে গোটেইখিনি আমি ৰেচিপ্ৰকেল কৰি কিনে তোমালোকক দেখাই দিম প্ৰথমতে আমি কচেক এৰ ভেলুটো ওলাম কচেক এৰ ভেলু ওলাবলৈ আমাক কি কৰিব লাগিব এই সাইন এৰ যিখিনি ভেলু আছে এইখিনি আমি ৰেচিপ্ৰকেল মানে উলুটাই দিব লাগিব গতিকে উলুটাই দিলে আমাৰ কি হ'ব ইয়াতে চোৱা 0 আছে গতিকে এইটো যদি উলুটাই দিওঁ তলত কিমান আছে 1 গতিকে 1 টো ওপৰত যাব অৰ্থাৎ এইটো যদি আমি লিখো তেনেহলে ইয়ানেকে লিখিব লাগিব 1 টো ওপৰত যাব আৰু 0 টো কি আহিব তলত আহিব এইটো 0 টো যদি তলত থাকে তেনেহলে সেইটোৰে ডিভিজন কৰিলে আমি কিন্তু ইনফিনিটি পাম হল এতিয়া তাৰ পিছত নেক্সট তোমালোকৰ 30 ডিগ্ৰী কাৰণে চাব লাগিব 1/√2 আছে না 1/2 আছে গতিকে 1/2 যদি আমি ৰেচিপ্ৰকেল কৰো 2 টো ওপৰত যাব আৰু 1 টো তলত আহিব গতিকে এইটো 2 টো ওপৰত গলে 1 টো তলত আহিলে ডিভিজন কৰিলে কিন্তু অকল 2 থাকিব সেম টাইপ তোমালোকে কৰিব লাগিব এইটোৰ ক্ষেত্ৰত 1/√2 আছে গতিকে এইটো ৰেচিপ্ৰকেল কৰিলে কিন্তু অকল √2 হ'ব 1 টো তলত আহিলে 1 এৰে ডিভিজন কৰিলে কিন্তু √2 এ পাম গতিকে এইটো কিমান হ'ব √2 সেম তোমালোকে 60 ডিগ্ৰী কাৰণে কৰিব লাগিব ইয়াতে আছে √3/2 গতিকে এইটো যদি ৰেচিপ্ৰকেল কৰো তেন্তে 2 টো ওপৰত যাব আৰু √3 টি তলত আহিব গতিকে এইটো আমাৰ কি হ'ব ওপৰত হ'ব 2 আৰু তলত হ'ব কিমান √3 তাৰপিছত 90 ডিগ্ৰীটো চাম 90 ডিগ্ৰীত কি আছে 1 গতিকে 1 ৰ তলত একো নাই মানে 1 আছে গতিকে 1 ক যদি আমি ৰেচিপ্ৰকেল কৰো তেন্তে আমি কিন্তু 1 এ পাম হল এতিয়া আমি কিন্তু সাইন এৰ গোটেইখিনি ভ্যালু কিন্তু ব্যৱহাৰ কৰি আমি কসেক এৰ গোটেইখিনি ভ্যালু উলালো এটা সেম টাইপ আমি এতিয়া কস এৰ কাৰণে কৰিম এটা কস এৰ গোটেইখিনি ভ্যালু আমি ৰেচিপ্ৰকেল কৰি কিন্তু আমি সেক এৰ গোটেইখিনি ভ্যালু উলাম যেনে সেক এৰ 0 ডিগ্ৰী ভ্যালুটো আমি কস এৰ 0 ডিগ্ৰী ভ্যালুৰ পৰা উলাব পাৰিম যেনে তোমালোকে চোৱা cos এত কি আছে 1 গতিকে 1 আৰু যদি আমি ৰেচিপ্ৰকেল কৰো হেতু কি হ'ব 1 এ হ'ব মানে cosec এৰ ভ্যালুটো কিমান হ'ব 1 তাৰপিছত তোমালোকে চোৱা 30 ডিগ্ৰী কাৰণে আমি কি কৰিম cos এৰ 30 ডিগ্ৰী ভ্যালুটো আমি ৰেচিপ্ৰকেল কৰিম গতিকে এইটো কি আছে √3/2 এটো ৰেচিপ্ৰকেল কৰিলে 2/√3 হ'ব গতিকে এইটো কি হ'ব 2/√3 তাৰপিছত আছে তোমালোকৰ 45 ডিগ্ৰী কি আছে 1/√2 গতিকে এইটো যদি আমি ৰেচিপ্ৰকেল কৰো কি হ'ব √2 ওপৰত যাব আৰু 1 টো তলত আহিব গতিকে 1 এৰে √2 ডিভিজন কৰিলে অকল √2 পাম গতিকে sec 45 ডিগ্ৰী কিন্তু আমাৰ √2 হ'ব তাৰপিছত নেক্সট তোমালোকৰ আছে 60 ডিগ্ৰী তাৰ cos এ 60 ডিগ্ৰীটো আছে 1/2 তেনেহলে 2 টো আমি ৰেচিপ্ৰকেল কৰিলে 2 টো ওপৰত যাব আৰু 1 টো তলত আহিব গতিকে এইটো কিমান হ'ব অকল 2 হ'ব তাৰপিছত নেক্সট যদি আমি চাও 0 যদি আমি ৰেচিপ্ৰকেল কৰো তলত একো নাই মানে 1 আছে গতিকে 1 টো ওপৰত যাব 0 টো তলত আহিব গতিকে এইটো লিখিবলৈ এনেকুৱা হ'ব গতিকে এনেকুৱা ধৰণৰ টাইপৰ আমি অংক যদি আমি 0 ৰে ডিভিজন কৰিব লাগে তেনেহলে সেইটো কি হ'ব মানে ইনফিনিটি হ'ব নেক্সট এতিয়া চোৱা তোমালোকে cos এৰ ভ্যালুখিনি দি কিনে কিন্তু আমি sec এৰ গোটেইখিনি ভ্যালু উলালো তা নেক্সট এনেকুৱা টাইপ আমি cot a টো কিন্তু কৰিম আৰু cot a ৰেচিপ্ৰকেল কৰিব লাগিব আমাৰ tan a যদি আমি ৰেচিপ্ৰকেল কৰো তেনেহলে আমি cot a গোটেইখিনি ভ্যালু পাম এতিয়া চোৱা tan a 0 ডিগ্ৰী কিমান আছে 0 গতিকে 0 যদি আমি ৰেচিপ্ৰকেল কৰো তেনেহলে আমি ইনফিনিটি পাম তাৰপিছত 30 ডিগ্ৰী যদি আমি ৰেচিপ্ৰকেল কৰো 1/√3 আছে গতিকে এইটো ৰেচিপ্ৰকেল কৰিলে কি হ'ব অকল √3 হ'ব তাৰপিছত আছে তোমালোকৰ 45 ডিগ্ৰী 1 গতিকে 1 ক ৰেচিপ্ৰকেল যদি কৰো তেনেহলে এইটো আমি 1 এ পাম তাৰপিছতটো আছে √3 গতিকে √3 যদি আমি ৰেচিপ্ৰকেল কৰো ইয়াৰ তলত একো নাই মানে 1 আছে গতিকে 1 টো ওপৰত যাব আৰু 3 টো তলত আহিব গতিকে √3 ৰেচিপ্ৰকেল কি হ'ব 1/√3 তাৰপিছত আছে তোমালোকৰ tan a 90 ডিগ্ৰীটো আছে ইনফিনিটি গতিকে আমি ইনফিনিটি যদি আমি ৰেচিপ্ৰকেল কৰো তেনেহলে আমি কি পাম 0 পাম এটো উল্টা যদি আমি 0 ৰেচিপ্ৰকেল কৰো তেনেহলে আমি পাম ইনফিনিটি আৰু ইনফিনিটি ৰেচিপ্ৰকেল কৰিলে আমি কি পাম 0 মানে cot a 90 ডিগ্ৰী কি হ'ব 0 গতিকে ইয়াতে চোৱা তোমালোকে একোৱে নাজানি গোটেইখিনি ভ্যালু কিন্তু তোমালোকে ধুনিয়াকে মানে বুজি পালা আৰু তোমালোকৰ বহুত দিনলৈ কিন্তু তোমালোকৰ মনত থাকিব আৰু তোমালোকে এক্সামত পাহৰি গলো কিন্তু তোমালোকে ইয়াৰ পৰা ইয়াৰ জৰিয়তে কিন্তু তোমালোকে উলাই নিজে লিখিব পাৰিবা গতিকে এইখিনি আছিল আৰু তোমালোকক মই একেবাৰে ইজি ট্ৰিকত তোমালোকক বুজাই দিলো আৰু তোমালোকৰ ক্লাস 10 ৰ ষ্টুডেন্টে পাব কিন্তু এটো এটা ভেৰি ইম্পৰ্টেন্ট আৰু তাৰ পিছত কোনোবাই যদি সায়েন্স ল'ব বিচাৰে তেনে তাৰ ক্ষেত্ৰত কিন্তু এটা আৰু বেছি গুৰুত্বপূৰ্ণ গতিকে ভিডিওটো কেনেকুৱা লাগিল কমেন্টত জনাবা আৰু তোমালোকৰ ভিডিওটো মানে হেল্পফুল হৈছে তেনেহলে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰা আৰু যদি তোমালোকে হেল্পফুল নহয় তেনেহলে তোমালোকে সাবস্ক্ৰাইব কৰিব নালাগে তোমালোকে এনে চাইছা হেইটো তোমালোকক ধন্যবাদ দিছো গতিকে এইখিনি আছিল ভিডিওটো কেনেকুৱা লাগিল কমেন্টত জনাবা আৰু ভিডিওটো যদি তোমালোকৰ ভাল লাগে তেনেহলে তোমালোকে সাবস্ক্ৰাইব কৰিবা আৰু নেক্সট তোমালোকৰ কাৰণে কি ট্ৰিকৰ ওপৰত ভিডিও বনাব লাগে হেইটো তোমালোকে কমেন্টত জনাবা